হ্যালো ভিড় ওয়ান ওয়েলকাম টু লার্নিং ইতিহাস মিন ভিডিওত আমি ক্লাস ইলেভেনের বায়োলজির চাপ্টার ইলেভেন উদ্ভিদর পরিবহন চ্যাপ্টারর কোয়েশন এনসার আলোচনা কৰিম আমি অলরেডি এগারোটা প্রশ্ন আপলোড করেছো ভিডিও তোমালোকে যদি চা নাই চাই লবা চেনেল সাবস্ক্রাইব কৰিবা চ' প্ৰথমটো প্ৰশ্ন হৈছে প্ৰশ্ন নম্বৰ টুৱেল্ভ টুৱেল্ভ নম্বৰত প্ৰশ্নত কৈছে কি কি কাৰকৰ বাবে উদ্ভিদ জাইলেম ৰস পৰিবাহিত হয় তাৰমানে জাইলেমৰ মাজেৰে যিবোৰ বস্তু পৰিবাহিত হয় সেইবোৰ বস্তু কি কি কাৰকৰ কাৰণে পৰিবাহিত হয় এনেকুৱা কি কি ফেক্টৰ আছে যিবোৰ ফেক্টৰে জাইলেমৰ ভিতৰত কিবা দ্ৰব্য পৰিবাহিত হোৱাত সহায় কৰে এন্সার হয়েছে তলতিয়া কারকবর উদ্ভিদত জাইলেম রোগ পরিবাহিত হয় কি কি কারক প্ৰথমটো হয়েছে সংশক্তি পানীৰ পানির মাজত থকা আসক্তি যাবর পানির অণু থাকে পানির অণুর এটা অণুর হইতে আন এটা অণুর এটা অণুয় আন এটা অণুর হইতে কি হয়ে থাকে কানেক্ট হয়ে থাকে লক লাগি থাকে ইয়াকে কি বুলি বুলি হয় হয় সংশক্তি আৰু সংশক্তির কারণে জাইলেম মাজেৰে দ্ৰব্য পৰিবাহিত হ'ব পাৰে তাৰমানে যদি এটা পানীৰ অনুৰৰ পিনে টনা হয় তেন্তে সেইটো পানীৰ অনুে আন অনুসমূহকো টানিবও পাৰে কাৰণ ইহঁতৰ মাজত এটা আসক্তি থাকে সংশক্তি থাকে নাম্বাৰ টু হৈছে আহি পানীৰ অণু আৰু নলিকাবোৰৰ চেলুলজৰ অণুৰ মাজত থকা আহক্তি চ' ইহঁতৰ কি থাকে যিবোৰ পানীৰ অণু থাকে আৰু যিটো নলিকা থাকে যেনেকুৱা জাইলেম নলিকা চাপ'জ সেইটো এটা জাইলেম নলিকা ইয়াৰ ভিতৰত পানী আছে এই জাইলেম নলিকাৰ বেৰত কিছুমান পদাৰ্থ থাকে সেই পদাৰ্থসমূহৰ মাজত পানীৰ অনুহে এটা কানেকশ্যন কৰি ৰাখে এটা তলৰ দ্বাৰা বান্ধ খাই থাকে সেইকাৰণে কি হয় যেতিয়া ইয়াৰ পৰাও এটা অনু ওপৰৰ পিনে যায় ইও তলৰ পৰা আন অনুহকো ওপৰৰ পিনে লৈ যাব পাৰে চ' পানী ৰণু আৰু নলিকাবোৰৰ চেলুলজৰ ৰণুৰ মাজত থকা আসক্তিৰ কাৰণেও কি হ'ব পাৰে জাইলেমৰ মাজেৰে ৰস পৰিবাহিত হ'ব পাৰে তাৰপিছত নাম্বাৰ থ্ৰী হৈছে পৃষ্ঠতান পৃষ্ঠতান আন এটা কাৰক পৃষ্ঠতান পানীৰ অণুৰ মাজত থকা পাম্পৰ আসক্তি তৰল অৱস্থাত গেছিয় অৱস্থাতকৈ বেছি হয় চ' পানীৰ অণুসমূহৰ মাজত এটা পাম্পৰ দৰে বল থাকে আৰু যিটো বল গেচিয়তকৈ তৰল অৱস্থাত বেছি দেখুৱাব পাৰে সেইটো হৈছে কি পৃষ্ঠতান পৃষ্ঠতানৰ কাৰণেও কি হ'ব পাৰে পৃষ্ঠতাণ যিহেতু পাম্পৰ দৰে হয় ৰাইট আমি পাম্প ব্যৱহাৰ কৰি পেলাই যেনেকৈ মটৰত আমাৰ পাম্প থাকে তলৰ পৰা পানী ওলাই আহে চ' এই পাম্পৰ কাৰণেও পানী জাইলেমৰ মাজেৰে পৰিবাহিত হ'ব পাৰে তাৰপিছত কুৱেশ্যন নাম্বাৰ থাৰ্টিন হৈছে উদ্ভিদ খনিজ দ্ৰব্য শসনত মূল অন্তষ্টকৰ ভূমিকা কি উদ্ভিদ খনিজ দ্রব্য শোষণ করার কারণে অন্তস্তকর কি ভূমিকা আছে এন্সার হৈছে সকলো কোষর দৰে মূলৰ অন্তস্তকীয় কোষর কোষাবরণত বহুতো পৰিবাহী প্ৰটিন থাকে সো বাকি কোষ থাকে সেই কিছুমান কিছু পরিবাহী থাকে থাকে কিছুমান পদার্থ পরিবাহিত হোৱাত সহায় করে এই হয় ঠিক বুলিয়ে কেনদ অন্তস্তক থাকে মূলত অন্তস্ত থাকে সেই তাতে যিবোৰ কোষ থাকে সেই সময়ত কিছুমান কেৰিয়াৰ প্ৰটিন বা পৰিবাহী প্ৰটিন থাকে ইহঁতে কোষাবৰণৰ মাজেৰে কিছুমান দ্ৰাৱক পাৰ হ'ব দিয়ে আৰু কিছুমানক নিদিয়ে তাৰমানে ইহঁত চিলেক্টিভ হয় যিটো কোষৰ চারিও যিটো যুক্ত আবরণ আছে কোষাবরণ সে মজে কোন পদার্থ পাৰ হব কোন পদার্থ নহ'ব কাৰণে তারে নির্বাসাত্মক হয় এই প্রোটিন সমুহ অন্ত কোষত থাকটিনবোরে নিয়ন্ত্রণ বিন্দু যত জাইলেমত সুমাবলীয় দ্রব্য পরিমাণ আর প্রকার ধার্য হয় সো ইয়াতে কি হয় যে এই পৰিবাহী প্রটিন আছে হৈছে ডিসিশন মেকার হৈছে নিয়ন্ত্রণ বিন্দু এই ডিচিশ্যন দিয়ে এইবোৰে নিয়ন্ত্ৰণ কৰে যে কিমানখিনি দ্ৰব্য ভিতৰত সোমাব লাগিব আৰু কোনটো কোনটো দ্ৰব্যৰ ভিতৰত সোমাব লাগিব মূলৰ অন্তঃ চুবেৰিন থকা ই আইনৰ পৰিবহণ সক্ৰিয়ভাৱে কেৱল এটা দিশতে হ'ব দিয়ে চ' মোলে যিবোৰ বস্তু শোষণ কৰে সেইবোৰ বস্তু সদায় কি হ'ব লাগে ওপৰৰ পিনে যাব লাগে গতিকে যাতে বস্তুসমূহ কেৱল ওপৰৰ পিনে যায় যিহেতু তলৰ পিনে মধ্য মধ্যাকৰ্ষণ বলত থাকে যিয়ে বস্তুসমূহক তলৰ পিনে টানিব পাৰে গতিকে এই মধ্যাকৰ্শণ বলৰ বিপৰীতে যাতে বস্তুসমূহ ওপৰৰ পিনে এটা দিশতে যাব পাৰে তাৰ কাৰণে মূলত কিছুমান চুবেৰিন থাকে এই চুবেৰিনসমূহে ছাক্সেছফুলি যিকোনো আয়ন বা পানী এইবোৰক ওপৰৰ পিনে অৰ্থাৎ এটা দিশত পৰিবহণ হোৱাত সহায় কৰে তাৰপিছত আমাৰ নেক্সট কুৱেশ্যন হৈছে কুৱেশ্যন নাম্বাৰ ফ'ৰ্টিন ফ'ৰটিনত কৈছে বাখ্যা কৰা কিয় জাইলেম পৰিবহণ এক দিশি আৰু ফ্লয়েম পৰিবহণ দিশি চ' জাইলেমৰ মাজেৰে পানী পৰিবহণ হয় পানী ক'ৰ পৰা আহে পানী আহে শিপাৰ পৰা হয়নে শিপাই পানী শোষণ কৰে সেই পানী কি হ'ব লাগে ওপৰৰ পিনে যাব লাগে চ' জাইলেমৰ কাম হৈছে কি পানী কেৱল ওপৰৰ পিনে লৈ যোৱা কিন্তু ফ্লয়েমৰ ফ্লয়েমৰ মাজেৰে কি পৰিবহণ হয় খাদ্য বস্তু পাতত যিবোৰ খাদ্য প্ৰস্তুত হয় এতিয়া উদ্ভিদ এজোপাত পাত ইফালে তলৰ পিনেও এনেকুৱা থাকিব পাৰে পাত ওপৰৰ পিনেও থাকিব পাৰে গতিকে এইটো পাতত যিবোৰ খাদ্য প্ৰস্তুত হৈ আছে সেইবোৰ ওপৰৰ পিনে যাব লাগিব এইটো পাতত যিবোৰ খাদ্য প্ৰস্তুত হৈ আছে সেইবোৰ কিছুমান পাত ইফালৰ পৰা যিটো পৰিবহন হয় সেইটো দিশি হয় যিকোনো দিশত হ'ব পাৰে কিন্তু জাইলেমে কেৱল ওপৰৰ দিশতে পৰিবহন কৰে চাকে ব্যা কৰিব দিছে সেইখিনি কথাকে আমি আঞ্চাৰত লিখিব লাগিব যে জাইলেমৰ দ্বাৰা পৰিবহণ সদায় এক দিশেই হয় কাৰণ পানীৰ পৰিবহণ জাইলেমৰ দ্বাৰা কেৱল মূলৰ পৰা পাতলৈ হয় প্ৰচেদনত পানী কেৱল এটা দিশতে ওলাই যায় চ' প্ৰচেদনত পানী এটা দিশত ওলাই যায় গতিকে পানী যিহেতু এইটো দিশত ওলাই যায় গতিকে ইয়াতে যিবোৰ পাত আছে পাতসমূহে তলৰ পৰা পানী শোষণ কৰে গতিকে পা পানী সদায় কি হয় যে মূলৰ পৰা পাতলৈকে আহে খাদ্য প্ৰস্তুত হোৱাৰ কাৰণে পাতলৈকে আহে গতিকে জাইলেমৰ মাজেৰে যিটো পৰিবহণ হয় সেয়া এক দিশি হয় পাতৰ পৰা পানী তলত যাব নালাগে যিহেতু পাতে পানী শোষণ নকৰে ৰাইট কেৱল শিপাইহে শোষণ কৰে গতিকে শিপাৰ পৰা ওপৰৰ পিনে আহিব লাগে আনহাতে উদ্ভিদৰ খাদ্য প্ৰথানত থৰ কৰা ইয়াৰ উৎসৰ পৰা অৰ্থাৎ পাতৰ পৰা প্ৰয়োজনীয় অংশলৈ ফ্লয়েমৰ মাজেৰে পৰিবাহিত হয় চ' খাদ্য উদ্ভিদৰ খাদ্য ক'ত প্ৰস্তুত হয় পাতত প্ৰস্তুত হয় আর পৰা যিকো প্রয়োজনীয় অংশ সিঁতে কান্ডলে যাব লৈ যাব বিভিন্ন ধরনের ডাল লৈকে যাব গতি বিভিন্ন দিকত প্রয়োজনীয় স্থান থাকে খাদ্য যাব লাগে বসন্তর আগমনের সময় যেটা উদ্ভিদর কলিবরক খাদ্যৰ প্ৰয়োজন হয় তেতিয়া মূলত সঞ্চয় করে রখা খাদ্য অর্থাৎ হতে ব্যবহার কৰে যেটা বসন্তর আগমন হয় বসন্তর আগমনৰ সময়ত কি হয় উদ্ভিদত নতুন নতুন ফুল ফল এইবোৰ দেখিবলৈ পোৱা যায় গতিকে এই ফুল ফলসমূহক বেছিকৈ খাদ্যৰ প্ৰয়োজন হয় আৰু এই খাদ্য সেইটো সময়ত ক'ৰ পৰা আহে শিপাৰ পৰা আহে শিপাত খাদ্য সঞ্চয় কৰি ৰাখি উদ্ভিদে তেতিয়া এই খাদ্য শিপাৰ পৰা আহে যেতিয়া শিপাৰ পৰা খাদ্য আহিব লাগিব তেতিয়া এই খাদ্য কি হ'ব লাগিব ওপৰৰ পিনে আহিব লাগিব ৰাইট আগতে পাতৰ পৰা তলৰ পিনে শিপালৈকে আহিছিল এতিয়া আকৌ শিপাৰ পৰা ওপৰৰ পিনে য'ত ফুল ফল আছে তালৈকে আহে আহিব লাগে বসন্তৰ সময়ত যিহেতু উৎস আৰু প্ৰয়োজনীয় স্থানৰ সম্বন্ধৰ সাল সলনি হৈ থাকে সেয়ে ফ্লয়েমৰ মাজেদি হোৱা পৰিবহণ ওপৰত দুয়ো দিশেই হ'ব পাৰে সেয়ে ফ্লয়েমৰ পৰিবহণ দি দেখি চ' ইয়াতে কি হ'ল উৎস উৎস কেতিয়াবা পাত আছে কেতিয়াবা শিপা আছে ৰাইট কেতিয়াবা পাতৰ পৰা পৰিবাহিত হৈছে কেতিয়াবা শিপাৰ পৰা পৰিবাহিত হৈছে এই ক্ষেত্ৰত কি হৈছে উৎস আৰু যিটো প্ৰয়োজনীয় স্থান আছে তাৰ সম্বন্ধ সাল সলনি হৈ আছে কেতিয়াবা তলত কেতিয়াবা ওপৰত গতিকে ফ্লয়েমৰ মাজৰে যি পৰিবহণ হয় সেয়াও দি দেখি হোৱা দেখিবলৈ পোৱা যায় চ' আজি ভিডিঅ'ত ইমানখিনিয়ে ভিডিঅ' ভাল লাগিলে লাইক কৰিবা আৰু চেনেল ছাবস্ক্ৰাইব কৰিবা থেংক ইউ